ভাবি চিন্তিহে গুৱাহাটীত কিয় মাতি সমাধান নাই গুৱাহাটীৰ কৃত্ৰিম বানৰ। শিলসাকৰ উচ্ছেদক লৈ বিৰোধে কৰা সমালোচনা পাহৰা নাই মুখ্যমন্ত্ৰীয়ে। তাৰ মাজতে গুৱাহাটীৰ ভয়ংকৰ কৃত্ৰিম বানৰ অন্য কাৰক হিচাপে দেখা দিছে আমচাঙে। আমচাঙত নচলে চৰকাৰৰ উচ্ছেদ। আমচাঙৰ কথা কৈ নিৰ্বাচনী বিপৰ্যয়ৰ সন্মুখীন নকৰাবলৈ সাংবাদিকক আহ্বান জনাই বান সমস্যাৰে গুৱাহাটীবাসীক যুঁজি যোৱাৰ অসহায় আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সমস্যাৰ লগত যুঁজি থাকিব লাগিব, কিবা মটৰ লগাব লাগিব, পাম্প ছেট লগাব লাগিব। আমচিঙতো সমস্যা এটা, কিন্তু এতিয়া মই আমচিঙত গৈ কি কৰিব পাৰোঁ? এটা আলোচনা কি কৰিব? তাতে আমাৰ অসমীয়া মানুহবিলাক বহি আছে, মই কাক ভাঙিব যাওঁ? এতিয়া এবাৰ অলপ শিলখাকুত হাত দিওঁতে আপোনালোকে কিমান ভিডিঅ' বজাইছে, গতিকে আপোনালোকে মোক ইলেকশ্যন হৰুৱাবৰ কাৰণে আমচিং আমচিং কিয় কৈ থাকে? এতিয়াতো এটাই উপায় আছে, পানীটো শিলখাকুত নি ডাঙৰ ড্ৰেইন বনাই মেঘালয়ৰ পানীটো তালৈকে লৈ যাব লাগিব। তাৰ বাদেতো আমাৰ হাতত একোৱে উপায় নাই, গতিকে অহাবাৰ প্লেনিং কৰিব লাগিব। আৰু গুৱাহাটী সম্পূৰ্ণ বানপানীৰ পৰা বাচিবই নোৱাৰি। ইয়াত মাটি বাৰী কিনাৰ আগতে মানুহে এইটো ভাবিয়ে কিনিব লাগিব যে গুৱাহাটীখন এটা ফুটহিলত থকা প্ৰদেশ। ইউ এছ ডি এমক লৈ বোকা ছটিওৱাৰ ৰাজনীতি কৰিছে মুখ্যমন্ত্ৰীয়ে। গুৱাহাটীৰ কৃত্ৰিম বান সমস্যাক লৈ কৰা মন্তব্যৰ পাছতে মুখ্যমন্ত্ৰীক উভতি ধৰিছে বিৰোধীয়ে। ইউ এছ ডি এম আৰু ৰয়েল গ্ল'বেল এই অনুষ্ঠানবিলাকে কেতিয়াও অসম বিৰোধী, উত্তৰ পূৰ্বাঞ্চল বিৰোধী কোনো কথা কৰিছে বুলি মই শুনা নাই। মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়া ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে তেখেতৰ বেলেগ কোনো বিকল্প নাই, কোনো উপায় নাই। হিন্দু মুছলিম কৰি থকাটোৱে তেখেতৰ এতিয়া নৈত্য নৈমিত্তিক এটা কাৰ্যসূচীত পৰিণত হৈছে। তেখেতে নিজেতো ইউ এছ ডি এমখন দ্বিতীয় ব্লকটো উদ্বোধন কৰিছে। যদি প্ৰথম ব্লকখন হওঁতে যদি বানপানী হৈছিল দ্বিতীয়খন তেখেতে কৰিব নালাগিছিল। বলেন ভট্টাচাৰ্য, বিপুল বৰ্মন আৰু প্ৰীতি প্ৰিয়দৰ্শনীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।